নমস্কাৰ ফ্ৰেণ্ডছ, আপোনাক সকলোকে আকৌ এটা মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু বহুত দিন মূৰত মই আকৌ অলপ হোম ব্লগ বনাইছোঁ। এয়া হৈছে মোবাইল বক্স, মানে মোনাটো, আৰু এই মোনাৰ ভিতৰতে আছে মোবাইলটো। এতিয়া উলিয়াইছোঁ নতুন মোবাইল, আৰু এক্সাইটেড হৈ আছে ইয়াক মই এতিয়া আনবক্সিং কৰিবৰ কাৰণে। মোনাটোৰ ভিতৰত 5G মোনা কি আছে চাই লওঁ। চব বস্তু উলিয়াই লওঁ, চাইড কৰিলোঁ। আৰু এয়া দেখিছে বস্তুবোৰ, ইয়াতে কি আছে চাওঁ ফ্ৰেণ্ডছ। আৰু ইয়াতে আছে চাৰ্জাৰ 15 ৱাটৰ হয়, পাৱাৰ এডাপ্টাৰ C টাইপৰ হয়। ইয়াক মই এতিয়া উলিয়াইছোঁ। ব্লেড লাগিব, এয়া টেপ আছে, পাছত উলিয়াম। আৰু এয়া লাল কভাৰ মই চুজ কৰি আনিছোঁ কভাৰ। আৰু এয়া হয় ৰিচিপ্ট কপিটো। আৰু ইয়াতে আছে মোবাইলটো। এয়া হৈছে ফ্ৰেণ্ডছ চেমচাং গেলাক্সি A14 5G হয়, ব্লেক হয় ফ্ৰেণ্ডছ। মই ব্লেক কালাৰ চুজ কৰিলোঁ। আৰু ইয়াতে কি, ইয়াৰ ভিতৰত কি আছে বস্তু। ইয়াতে আছে ইজেকশ্যন পিনটো। আৰু পিনৰ ভিতৰত কি আছে আৰু চাই লওঁ। পিনৰ ভিতৰত আছে বেছি নাই, ইয়াত মেনুৱেল বুক সৰুকৈ। আৰু এয়া আছে C টাইপৰ চাৰ্জাৰ কেবল, দেখিছে C টাইপ হয়, এয়া C টাইপ। আৰু এয়া হৈছে আচল মোবাইলটো বস্তুটো। ইয়াৰ ভিতৰত কি আছে ইয়াতে একো নাই। আৰু এয়া হৈছে ফ্ৰেণ্ডছ আচল মোবাইলটো। আৰু ইয়াতে এটা পাতলকৈ প্লাষ্টিক লেপ আছে। ইয়াত আমি লেপৰ পৰা এতিয়া উলিয়াইছোঁ। কি আছে ইমান হেভিকৈ। অ'কে, এয়া হৈছে ফ্ৰেণ্ডছ মোৰ নতুন চেমচাং A15 যিটো 5G মোবাইল। দেখিছে লাইট জ্বলি আছে। ইয়াতে মই ফ্লাছ লাইট লগাই থৈছোঁ, আৰু মোবাইলটো অফত আছে, ব্লেক আছে কাৰণে মোক দেখা পাইছে আপোনালোকে। ষ্টেণ্ড লগাই মই ভিডিঅ' বনাই আছোঁ। এয়া হৈছে ইয়াৰ ট্ৰিপল কেমেৰা। আৰু ইয়াক বেটাৰীটো অলৰেডি আছেই, মই অন কৰি দেখুৱাইছোঁ। এয়া চব, এয়া সময় দেখুৱাইছে 9:45 মানডে 20 আগষ্ট 2023। সেইখিনি এতিয়া 9টা হোৱা নাই, যিহেতু ইয়াত চিম লগা নাই কাৰণে এয়া এনেকুৱা ওলাইছে চব ফ্ৰেণ্ডছ। আৰু ইয়াত 50% বেটাৰী আছে অনাৰ পৰা। এতিয়া ইয়াক মই ফুল চাৰ্জ কৰিম। চাইছে ফ্ৰেণ্ডছ, ইয়াত মই কভাৰ লগাইছোঁ। কভাৰ আছে চাগে ইয়াতে, নাই কভাৰ নাই, দেখিছে এয়া। আৰু এতিয়া ফ্ৰেণ্ডছ এয়া দেখিছে 15 ৱাটৰ পাৱাৰ এডাপ্টাৰ, মানে চাৰ্জাৰটো হয় আচল যিটো মেইন চাৰ্জাৰ। আৰু এয়া C টাইপ হয়, দেখিছে C পৰ্ট গ'ল, C টাইপ এয়া দেখিছে। আৰু ইয়াক খুলি দেখুৱাইছোঁ। খুলি মানে কি বহুত হাৰ্ড ইয়াৰ পেকিং আছে, বহুত হেভি। ইয়াত মেনুৱেল বুক। আৰু ইয়াতে আছে ব্লেক। কেনেকৈ খুলিও, ইয়াত দেখিছে ব্লেক ফাৰ্ষ্ট চাৰ্জিং লিখা আছে চেমচাং, দেখিছে। আৰু ইয়াতে এই যিটো আমাৰ আয়নক আহি গ'ল আগতে, এয়া আমাৰ আয়নক। হেল্ল' ফ্ৰেণ্ডছ, ক আমাৰ নতুন মোবাইল ফোন ক। আৰু ইয়াতে মই এতিয়া ভাঙি দিম, ভাঙিবই লাগিব ন, ভাঙিলেহে খুলিব পাৰিব। ভাঙি ইয়াত লগোৱা যাব এনেকৈ। ইয়াত
চাৰ্জাৰ পাৱাৰ কেবলটো কি ক'লা ৰছিটো কি হ'ল লিডটো বগা আৰু এনেকৈ গৈ এয়া চি টাইপ আৰু এই চি টাইপ এই মোবাইলতে এইটো কি মোবাইল দুটো স্যামসাং ঘৰ এয়াৰটেল মোবাইল তো মোৰ আকৌ হা মোৰ নতুন মোবাইল আকৌ দুটা তো এতিয়া ফ্ৰেণ্ডছ এই স্যামসাং গেলেক্সি A14 5G মোবাইলৰ স্পেচিফিকেশ্যনছ যিটো ইয়াৰ বিশেষত্ব সেইবোৰ মই এতিয়া দেখুৱাম ইয়াতে লিখা আছে ইয়াৰ যিটো ওপৰ কাষৰতে ইয়াতে দেখিছে এয়া 128 GB ROM হয় মানে ইয়াৰ মেমৰিটো গতিকে এক্সট্ৰা মেমৰি কোনো প্ৰয়োজনেই নাই আৰু ৰেম আছে 8 GB তো ইয়াৰ যিটো হেং পৰাটো বহুত কম হেং প্ৰায় নপৰিবই যদি আমি এক্সট্ৰা গেমছ এপছ বগেৰা যদি কিবা নকৰোঁ আৰু ইয়াতে কি আছে আৰু ইয়াতে আছে ইয়াৰ পিন আছে আৰু ইয়াৰ ফ্ৰেণ্ডছত ফুল HD ডিসপ্লে 90 Hz রিফ্রেশ রেট দেখিছে ওকে ট্রিপল ক্যামেরাতে ট্রিপল হয় দেখিছে ইয়াৰ ট্রিপল ক্যামেরা হয় আৰু 5000 mAh বেটারি হয় 5000 দেখিছে ইয়াৰ 15 ওয়াট ফাস্ট চার্জিং কেবলৰ এয়া আৰু ইয়াৰ যদি প্ৰাইসটো ফ্ৰেণ্ডছ কো ইয়াৰ হয় 22K ইয়াৰ প্ৰাইস পূজাৰ বতৰটো ইমান ডিসকাউন্ট নাই only for 1005 ডিসকাউন্ট পাইছো পূজাৰ নামত এয়া আৰু ফ্ৰেণ্ডছ ইয়া দেখিছে এই বস্তুবোৰ এয়া আৰু ইটো মই আপোনালোকক আনবক্সিং কৰি দেখালো আৰু এ 5G মোবাইল হয় ফ্ৰেণ্ডছ 5G ইয়াৰ আগতেতো মই ফ্ৰেণ্ডছ নাই মই 4G Oppo বহুত এবছৰ চলালো আৰু এতিয়া মই স্যামসাং এবাৰ চলাম মন গৈ আছিল মোৰ স্যামসাং চলাবলৈ তো এই আৰু ন টাইম আমাৰ নতুন মোবাইল তো আমাৰ এনেকৈ আপোনালোকক উইচ কৰা নাই তো ইমানে আৰু ফ্ৰেণ্ডছ আজি ভিডিঅ'টো তো আপোনালোক সকলোকে এই নৱৰাত্ৰিৰ গুড উইচেছ কৰিছোঁ আপোনালোক সকলোৱে সপৰিয়ালে নৱৰাত্ৰি অলপ জনালোঁ আজিলৈ ইমানেই থ্যাংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'